ডাক্তৰ গিৰীন বৰাদেৱৰ কবিতা মোৰ দেশ প্ৰাণৰ স্বদেশ। মোৰ দেশ শব্দৰে গঢ়া দেশ, ভাঙি পিটি গঢ়ি থাকোঁতেই এতিয়াও হোৱা নাই স্বদেশ। তিনিটা বৰ্ণৰ দেশ মোৰ, চাৰিটা বৰ্ণৰ ভাষা, চাৰিটা বৰ্ণৰ জাতি মোৰ আজিও দুৰ্ভগীয়া। তেজত তেজ লুকাল, ঘুমতিত ঘাম শুকাল, কৰালত লাগি ৰ'ল প্ৰতিশ্ৰুতি, দুৰ্ভগীয়া জাতি দুৰ্ভগীয়া দেশ। ভয়াৰ্ত আৰ্তনাদত মোৰ জাতিয়ে পাতিয়েৰে, লুকাই লুকাই তোকে বিৰহৰ চকুলো। সঁচা হৃদয় নাই হৃদয়ংগম কৰিবলৈ, দেশ মোৰ, সীমা মোৰ, ভাষা মোৰ, এই দেশৰ গৃহস্থ মই অসমীয়া। বুকুত লৈ স্বদেশৰ মহামন্ত্ৰ, গৃহস্থই ভেটি ৰকা পদূলিত। এতিয়া দেউলকা হাঁহৰ জাপ, অঙহী বঙহীৰে ভৰা চোতালত গৃহস্থ কোন চিনাই টান। তেজৰ ধাৰত পোত গ'ল নদী, হৃদয়ত আত্মলোভী ভাৱৰ বিলাস, অংকুৰিত বীজত মাটিৰ তাণ্ডৱ। দেশ বুলিলে নালাগে আদেশ, চাৰিওফালে মাথো প্ৰতাৰণাৰ জাল। চৌখিন উপত্যকাত নিঃকিনৰ ঘাম, আৰ্তনাদত কঁপাই পৰ্বত, চকুৰ পৰ্দাত ভৱিষ্যত বংশৰ সপোন, নীলাম পাহাৰ নীলাম জাতি। বুকুৱে বুকুৱে এতিয়া ক্ষেপণাস্ত্ৰ, ক্ষোভৰ কুৰুক্ষেত্ৰ। জাতি আছে ভেটি নাই, বুজোতা কোনো নাই, জীয়াই জীয়াই পুতিবলৈ কবৰ আছে, দগ্ধ হৃদয় নুওৱাবলৈ নিদ্ৰাহীন চকুত নাই এটোপাল পানী।